ৰাইজে ঘূৰাই পাবনে বা পালে কেতিয়া পাব কিমান ৰাইজে এই ৱাই বি ৱাই নামৰ এই ট্ৰেডিং এপটোত টকা ইনভেষ্ট কৰি থৈছিল আৰু ইয়াত টকা ইনভেষ্ট কৰা ব্যক্তিৰ এই যে ইননি বিননি কান্দোন আপোনালোকে দেখা পালে মই আৰু লগাই দিম এই ছোৱালীগৰাকীৰ ঘৰত কি এটা অৱস্থা হৈছে কিয় এনেকুৱা হৈছে কিয় এনেকুৱা হ'বলৈ পালে মূল বিষয়টোৱে হৈছে প্ৰলোভন প্ৰলোভন দিয়া হৈছে প্ৰতিজন ব্যক্তিক প্ৰলোভন দিয়া হৈছে এই ট্ৰেডিং এপবোৰে প্ৰলোভন দিয়ে আৰু আমাৰ সাধাৰণ ৰাইজে কিছুমান কথা আমি বুজি নাপাওঁ কেনেকৈ ট্ৰেডিং এপত গৈ আমি ট্ৰেডিং কৰিব লাগে বা শ্বেয়াৰ মাৰ্কেটত টকা বিনিয়োগ কৰিব লাগে কেনেকৈ আমি মানি আৰ্ণিং কৰিব পাৰিম এই কথাখিনি সম্পূৰ্ণৰূপে গম নোপোৱাৰ কাৰণে আজি আমাৰ মানুহ এনেকুৱা ধৰণৰ হৈছে এই ছোৱালীগৰাকী কেনেকৈ কান্দোনত ভাগি পৰিছে তেখেতৰ মুখেদি অকণমান শুনক কেনেকৈ তেওঁ ইনভেষ্ট কৰিছিল এই শ্বেয়াৰ মাৰ্কেটৰ ট্ৰেডিং এপটোত যিটো ৱাই বি ৱাই নামৰ ট্ৰেডিং এপ আছিল এইটোত তেওঁ কেনেকৈ বিনিয়োগ কৰিছিল টকা আৰু বেছি টকা পোৱাৰ আশাত তেওঁ কেনেকৈ টকাখিনি থাকিবলৈ দিছিল আৰু কেনেকৈ উদ্ৰ নহ'ল বৰ্তমান ঘৰত কি কণ্ডল হৈছে বা কি ঘটনা ঘটিছে তেখেতৰ মুখেদি শুনক অকনমান মই জীয়াই নাথাকিমেই চাগে মই নিজে মৰি যাম নেকি আপোনালোকে গম পায় ৱাই বিত যে মই পইচা লগাইছিলোঁ ৱাই বিয়াত তাত মই নিজে লগাইছিলোঁ মই লগাইছিলোঁ যদিও মানে মই নিজৰ মূলধনটো কেটকামান উঠাব পাৰিলোঁ তাৰপিছত ভাবিছিলোঁ এইটো মানে বহুত পইচা পাম বুলি তাৰপিছত এতিয়া গোটেই পইচাখিনি গ'লগৈ আৰু বেলেগকো মই জইন কৰাই দিছিলোঁ ব'ল চাৰিজন মানুহ এতিয়া ফোন কৰই মোক পইচা বিচাৰি আছে তাৰপিছত পাপা পাবই বিশ হাজাৰ টকা পাপা মোক থৈ দিছিলো সি মোক পুৰা ঘৰৰ পৰা খেদি আছে পইচা আনগে পইচা আনগে মইও কপা নিদিম যিজন মানুহে মোক জইন কৰাই দিছিলে বহুত বিশ্বাসখিনি জইন কৰাই দিছিলে বোলে পইচা গ'লেগৈ বোলে মই বোলে ঘূৰাই দিম বোলে এতিয়া পইচা গ'লগৈ মানুহটো এতিয়া ফোন আজি বিচাৰি গ'লোঁ এতিয়া গৈ বোলে গ'ল গৈ বোলে মানুহটো নাই বোলে এতিয়া ফোন কৰি চাব দেই আপোনালোকে ফোন লোকে ৰিচিভ নকওঁগৈ মোৰ বগত ফোন মই কেইটকা মান উলিয়াই পাইলো এতিয়া পপাই ভাগৰ এতিয়া মোক কোৱা দেখি মই ভাবিলো পপা ভোকক ভৰা ধৰি দিম বোলো বিশ হাজাৰ মান টকা বেছি হব তাৰপিছত পপা ভোকক ভৰাইছিলোহে বহাই পিনে যিদিনাখনেই বহাইছোঁ সেইদিনাখনে মায়ে গণ্ডগোল লাগিছে এতিয়া পপাই মোক কেনেকুৱাক খেদিছে ঘৰ পৰা ওলাই যাবলৈ গৈছে মোক এইবোৰ মোক বায়ে বায়ে গৈছিলে এইবোৰ নুৰোমাবি বুলি এতিয়া পপাটো পপাই এই ৰঞ্জিত বুলি কোৱা মানুহটোৰ লগত গৈ পিনে কেইটামান চাৰিটামানক কথা পতাই দিছিলোঁ মই হ'লেও ৰিক্স লোৱা নাই মই পজাটো পাবই বুলি মই জ্ঞান কি দিয়া নাই সেই ৰঞ্জিতে গোটেই জ্ঞান কি দি দিম চাৰিটামান মানুহক লগোৱাই দিলে এতিয়া মোক ফোন কৰি গৈ মোক দম দি আছে পুলিচ কেছ দিম কিবা কেছ দিম বুলি মই কি কৰিম বাৰু নাই মই জীয়াই নাথাকিম মই নিজে বৈ থাকিব লাগিব আৰু হয় ৱাই বি ৱাই নামৰ এই ট্ৰেডিং এপটোত টকা বিনিয়োগ কৰি বৰ্তমান সময়ত এই ছোৱালীগৰাকীৰ ঘৰত অন্তকণ্ডল লাগিছে ঘৰত থাকিব নোৱাৰা এটা অৱস্থা হৈছে বহু ব্যক্তি এনেকুৱা ব্যক্তি এই ৱাই বি ৱাই ট্ৰেডিং হৈছিল শ্বেয়াৰ মাৰ্কেটত মই টকা বিনিয়োগ কৰিছো বুলি তেওঁলোকে ভাবিছিল আৰু বহু এনেকুৱা ব্যক্তি আছে যিবোৰ ব্যক্তিয়ে টকা সুদলৈ লৈ লোন লৈ ইয়াত বিনিয়োগ কৰিছিল কাৰণ তেওঁলোকে চাইছিল যে মই যদি কিবা এটা টকা চাপ'জ বিছ হাজাৰ টকা এটা মই যদি সুদলে লওঁ সেই সুদৰ নিৰিখতকে ই ৱাই বি ৱাই এপ্লিকেশ্যনটোৱে বহু বেছিকৈ তেওঁবিলাকক ৰিটাৰ্ণ দিছিল হয় ট্ৰেডিঙৰ জৰিয়তে শ্বেয়াৰ মাৰ্কেটত টকা বিনিয়োগ কৰাৰ মানে জৰিয়তে ইয়াত বহুত বেছিকৈ টকা ৰিটাৰ্ণ দিছিল এই ট্ৰেডিং এপটোৱে আৰু এই ট্ৰেডিং কোম্পেনীটোৱে শ্বেয়াৰ মাৰ্কেটত শ্বেয়াৰ কিনাৰ মানে এটা ভাও দেখাই তেওঁবিলাকে টকাখিনি আহৰণ কৰিছিল আচলতে তেওঁবিলাকে শ্বেয়াৰ কিনাই নাছিল বুলি বহু ব্যক্তিয়ে কব বিচাৰে আৰু যদি শ্বেয়াৰ কিনিলে হলে আৰু যদি তেওঁলোকে শ্বেয়াৰ কিনি ভালকৈ প্ৰফিট কৰিলে হয় তেতিয়া কিন্তু এনেকুৱা এটা অৱস্থা নহয় উইড্ৰইল ৰাখি নিদিয়ে আকৌ কেআ চিৰ কাৰণে মানুহৰ পৰা বুদ্ধি কৰি ছহেজাৰকৈ টকা নিবিচাৰিল হয় কিন্তু এই এপবোৰ আহিল অসমৰ বাহিৰৰ পৰা আৰু অসমৰ ভিতৰত আহি ব্যৱসায় কৰিলে আমাৰ সহজ সৰল অসমীয়া মানুহখিনিক ঠগিলে মেলিলে কিন্তু সেই টকা লৈ সেই এপটোৰ যিবোৰ মানে ঠগবাজ আছিল যিবোৰ বদমাছ ব্যক্তি আছিল তেওঁবিলাকতো উধাও হ'ল বহু কোটি কোটি শ শ কোটি টকালৈ কিন্তু আমাৰ মাজত এতিয়া কি হ'ব আমাৰ ঘৰৰ মানুহখিনিৰ মাজত কি হ'ব আপুনি মোক সোমোৱাইছিল মই আৰু দহজনক সোমোৱাইছিলোঁ আপোনাৰ মোৰ মাজত এতিয়া কাজিয়া আপুনি মোৰ ওপৰত কেছ দিব মই এই দহজনক মোক আকৌ সেই দহজনে দিব বা মই আপোনাৰ ওপৰত কেছ দিম ভাবি চাওকচোন ঘৰতে ঘৰতে ভাই ককাই বাই ভনীবোৰৰ মাজত এতিয়া কাজিয়া লগাইছে ঘৰত মানুহ শান্তিৰে থাকিব নোৱাৰা হৈছে মানুহে মোবাইল চুইচ অফ কৰি ৰাখিছে মানুহে ঘৰত নেথাকি পলাই আছে ভাবিছক যিকেইজনে আপোনাক সোমোৱাইছিলি সেই সোমোৱা ব্যক্তি কেইজনৰ প্ৰকৃত শ্বেয়াৰ মাৰ্কেটৰ ওপৰত জ্ঞান নাই আৰু তেওঁ বিলাকে সেই জ্ঞান নথকাকেই চুট টাই পিন্ধি ধুনীয়াকে আহি মানুহক মটিভেট কৰিবৰ কাৰণে খুব ধুনীয়া ধুনীয়া কথা কৈছিল আৰু সেই দালাল কেইজনৰ হৈ তেওঁবিলাকে ওকালতি কৰিছিল যে ইয়াত আহক সোমক হয়তো তেওঁবিলাকৰ লগত সেই দালাল কেইজনৰ কিবা বুজাবুজি আছে যদিও আমি নাজানো কিন্তু এই অসমৰ যিকেইজন ব্যক্তিয়ে আহি এনেকৈ ঘৰে ঘৰে গৈ সোমোৱালে মানুহখিনি এই সোমোৱা মানুহখিনিয়েহে ভুগিছে এতিয়া যিজনে সোমোৱাইছে এজন অসমৰ মানুহ যিজন সোমাইছে এজন অসমৰ মানুহ তেনেহলে এইকেইজনৰ মাজত এতিয়া কাজিয়া নহয় কাৰ মাজত কাজিয়া হ'ব এতিয়া বহুতৰে প্ৰশ্ন যে পামনে এই টকা ঘূৰাই ৱাই বি ৱাইত যিখিনি টকা ইনভেষ্ট কৰিছিলোঁ এই ট্ৰেডিং এপ্লিকেশ্যনটোত ইনভেষ্ট কৰিছিলোঁ শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিছিলোঁ ইয়াৰ টকাখিনি উভতাই পামনে ইয়াৰ উত্তৰ এটাই যদি কোম্পানীটোৰ কেনেবাকৈ মতিগতি ভাল হয় ভাবে ৰাইজক নথগোঁ বুলি তেতিয়া হয়তো আপোনালোকক টকা ঘূৰাই দিব আৰু যদি এই এপ্লিকেশ্যনটোৰ সেই দালালৰূপী হে মুৰবীকেইজনৰ যদি মতিগতি ভাল নহয় ভালটোতো নহয়েই ভাল নহয় তেতিয়া আপোনাক টকা ঘূৰাই নিদিয়ে আৰু এটা ৰাস্তা আছে মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে টকা ঘূৰাই পাব যদি চে বি ৰেজিষ্ট্ৰডেড হয় ৰেজিষ্টাৰেড হয় চেবি হৈছে কি আপোনালোকক আগৰ ভিডিঅ'টো মই বুজাই কৈছোঁ আপোনালোকে চাব যদি চেবি ৰেজিষ্টাৰেড হয় আপোনাৰ যদি ডি মেট একাউণ্ট খুলিছে তেনেহ'লে আপুনি টকা ঘূৰাই পাব যদি আপোনাৰ শ্বেয়াৰত আপুনি ইনভেষ্ট কৰিছে বিনিয়োগ কৰিছে টকা আপুনি সেই তাৰ বিনিময়ত আপোনাৰ যদি ডিমেট একাউণ্ট খুলি দিয়া নাছিল বা তেওঁবিলাক চেভি আৰু ৰিজাৰ্ভ বেংকৰ ৰেজিষ্টাৰে নহয় তেনেহ'লে আপোনালোকে টকা ঘূৰাই নাপায় ঠিক আছে দিয়ক ভিডিঅ'টো এটা সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ আকৌ আহিম বাই বাই